নমস্কাৰ ফ্ৰেণ্ড ষ্টডিয়া ডিৰা চেনেলটো আপোনাক স্বাগত কৰোঁ ফ্ৰেণ্ড জেনেৰেল অৱানেছৰ ক্লাছ টু আজি আমি ডিছকচন কৰিব চিলেক্টেড ৰিপিটেট কোচ্চনছ আ ইন প্ৰিভি ইয়াৰ এগাম মানে সেই কোচন গুড়িক ডিছকচন কৰিব যি কোচন গুড়ি আপোনালোকৰ পূৰ্ববৰ্ষ এক্সামেৰে বাৰম্বাৰ ৰিপিট হৈ যিবৰ আপোনাৰ আগুক আছোঁ একজামৰে ৰিপিট হ'ব বহুত চাঞ্চেছ ৰ

যদি আপনার আভরেজ রাখু তবে আপনার আহরি প্রিপেসান করার আবশ্যকতা রয়েছে যদি আপনার ভালো রাখুচ তবে আপনার আডভাঞ্স লেভেল আহ আগে প্রিপেসন করা পড়বে কারণ বর্তমান কম্পিটিস বহু টফ হয়েগালি তবে চালু ডে ন করে আসার ক্লাস যদি আপনার ভিডিওটি ভালো লাগে নিশ্চিত ভাবে লাইক করার ভুলবে নি এই ভিডিওর লাইক টার্গেট আমি অশি রক্ষি তো আপনার মানে যে আমার ক্লাক করছেন অশি টার্গেট যে রয়েছে তাকে ফুলফিল যেমন করা আমি চেষ্টা করি কেবল লাইক হি মু আপনার ডিমান্ড করুছি ওকে তবে চালু ডে নকি আরভাবে ক্লাস এবার দেখুন প্রথম কোশ্চিন হু রোড দ বাগ্রাফি অফ হর্ষবর্ধন হর্ষবর্ধনক জীবনী নিম্নলিখিত মানুষ কি রচনা করেছিল যে কোয়েশ্চিন আনসর দেবো চাহছেন সে রিপ্লাই সাইট্র রিপ্লাপারে কিংবা রিয়েল টাইম ভিউ সময় আপনার কমেন্ট বক্সে কমেন্ট করে এক নম্বর কোশ্চিন হব কেক্ট আনসর দেখুন এই কোয়েশিনা কেক্ট আনসর হচ্ছে বাণভট মানে অপশন ডি হোচ্ছে ক্যাক্ট আনসর প্রথম কোয়েশন বাণভটঙ্ বিষয়ে যদি আমি আলোচনা কর বাণভট জন সেভেন সেঞ্চুরি সাংস্কৃতিক ফ্রোজ রাইটর এবং কবি ভারতের সে ଆସ୍ଥାନ କବି ଭାବରେ କାର୍ଯ୍ୟ କରିଥିଲେ କିଙ୍ଗ୍ ହର୍ଷବର୍ଦ୍ଧନଙ୍କ ଦରବାରରେ ଏବଂ ବାଣଭଟ୍ଟ ତାଙ୍କର ମୁଖ୍ୟ କାର୍ଯ୍ୟ ମଧ୍ୟରେ ସେ ହର୍ଷବର୍ଦ୍ଧନଙ୍କର ବାୟୋଗ୍ରାଫି ଲେଖିଥିଲେ ଜୀବନୀ ଲେଖିଥିଲେ ଏବଂ ହର୍ଷଚରିତ୍ର ସହିତ କାଦୁମ୍ବରି ମଧ୍ୟ ରଚନା କରିଥିଲେ ଏବେ ଦେଖିବା ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଆପଣଙ୍କର ହେଉଛି ୱେ ଡିଡ଼୍ ରିଗ୍ ବେଦିକ୍ ଆର୍ଯ୍ୟନ୍ସ ଲାଇଭ୍ ଇନ୍ ଇଣ୍ଡିଆ ଭାରତରେ ରିଗ୍ ବେଦିକ୍ ଆର୍ଯ୍ୟମାନେ ନିମ୍ନଲିଖିତମାନଙ୍କ ଭିତରେ କେଉଁଠାରେ ରହୁଥିଲେ ଅପସନ୍ ଦେଖନ୍ତୁ ଏବଂ କ'ଣ ହେବ କରେକ୍ଟ ଆନ୍ସର ରିପ୍ଲାଏ ଦେଇପାରିବେ ଲାଇଭ୍ ଚାଟ୍ରେ

হৈছিল নাইণ্টিন হণ্ড্ৰেড ছিক্স ৰে দেন পাৰ্টন অফেংগৰ কেবি হণ্ড্ৰেড ফাইভৰে তিনি কুৱেশন এতিয়া আপোনাৰ মানে অল্কাগলে তাৰপিছত আপোনাৰ এতিয়া গোটেই বেনিফিট ক'ল হ'ল ন আপোনাৰ জানিলে যে নাইণ্টিন হণ্ড্ৰেড ইলেভেনৰে আপোনাৰ কলকাতাৰু ডেলি চিফ্ট হৈছিল কেপিটাল এব দেখা নেক্সট কোৱশ্চি চাৰি নম্বৰ কোৱশ্চিন হু আজ ফাৰষ্ট এডিটৰ অফ দি যুগন্তৰ যুগন্তৰ প্ৰথম এডিটৰ বা সম্পাদক কি যুগন্তৰৰ যুগান্তৰৰ প্ৰথম সম্পাদক নিম্নলিখিত মানুহ কি এই কোৱেশ্যনৰ কাৰেক্ট আনচৰ হ'ব আপোনাৰ ভূপেন্দ্ৰনাথ দত্ত মানে অপশন ডি হ'ব কাৰেক্ট আনচৰ চাৰি নম্বৰ কোৱশ্চনিৰ তেপে যুগান্তৰ বিষয়ে যদি আমি আলোচনা কৰিব যুগান্তৰ হ'ব আপোনালোকৰ গোটেই বেংলী ৰিউচনাৰী নিউজ পেপৰ যোন আ ঊনৈছশ ছয়ৰ কোলকাত বৰেন্দ্ৰ কুমাৰ ঘোষ বৰিন্দ্ৰ কুমাৰ ঘোষ দেন আপোনাৰ অবিনাশ ভট্টাচাৰ্য ভূপেন্দ্ৰনাথ দত্ত মিছিকা কোনো আপোনাৰ

ସେ ବାଂଲାଦେଶର ଢାକାଠାରେ ଏହାକୁ ପ୍ରତିଷ୍ଠା କରାଇଥିଲା ଦେନ୍ ଆପଣଙ୍କର ଉଣେଇଶହ ଛଅ ମସିହାରେ ଏଇଟା ଆପଣଙ୍କର ପ୍ରତିଷ୍ଠା କରାଯାଇଥିଲା ଆଉ ଏଇଟା ଆପଣଙ୍କର ଯେଉଁ ପାକିସ୍ତାନକୁ ଗଠନ କରିବା ପଛରେ ଗୋଟେ ଡ୍ରାଇଭିଂ ଫୋର୍ସ ଭାବରେ ଗଠନ କରାଯାଇଥିଲା ମୁସଲିମ୍ ଲିଗ୍କୁ ଏବେ ଚାଲନ୍ତୁ ଦେଖିବା ନେକ୍ସଟ କୋଶ୍ଚନ ମାନେ ଛଅ ନମ୍ବର କୋଶ୍ଚନ ହୁଇ ଦି ଫଲୋଇଂ ସ୍କଲର୍ସ ୱାଜ୍ ଗିଭେନ୍ ଦ ଟାଇଟଲ୍ ଅଫ୍ ଅମୀର୍ ଆଇ ଆକ୍ବର ବାଇ ହୁମାୟୁନ୍ ତେବେ ନିମ୍ନଲିଖିତ ମାନଙ୍କର କେଉଁ ବିଦ୍ୱାନକୁ ହୁମାୟୁନଙ୍କ ଦ୍ୱାରା

কমন এর সে জন্মগ্রহণ করে বলে কে হুমেন তামেন কিন্তু না অমির আই আকবরী উপাধি উপাধি প্রদান করতে এবার দেখা নেক্সট কোশ্চিন নট আপনার সাত নম্বর কোশ্চিন কিন্তু দ ফেমস জামা মসজিদ অফ ডেলি ওয়াজ বাই হু ফলোইং প্রসিদ্ধ জামা মসজিদের নির্মাণ নিম্নলিখিত মানুষের কি করে বহু সহজ কোশ্চিন রয়েছে বারমার রিপিট কোশ্চিন দেখোন এই কোচ্চনাৰ কাৰেক্ট আনচৰ হ'ল আপোনাৰ শ্বাহজাহানে অপচন এ হ'ব কাৰেক্ট আনচৰ সাত নম্বৰ কোচ্চনৰ জামা মছজিদ বা তাক কোৱা যায় দ মছজিদ আই জাহান নুমা যোন আপোনাৰ শ্বাহজাহান প্ৰত্ঠা কৰিলে গঠন কৰিলে এইটো আপোনাৰ জামা মছজিদ যি দিলেহীঠাই অৱস্থিত অটে ই ভাৰতত থকা সমস্ত মছকিউ ঠাৰ বা যি মছজিদ ৰোৰে সবুঠু বড় মছজিদ অটে জামা মছজিদ ই আপোনালোকৰ মুগল এম্পৰাৰ শাহজাহান তিয়াৰ কৰিলে যোন ষোল্লশ চৌৰালি আৰম্ভ হৈ ষোল্লশ ছপনৰে কমপ্লিট হৈছিল

ইণ্ডিয়েৰে যি মৰিন মানে ঠিকৰ তাৰ ইতিচ সৈতে সম্বন্ধিত মাগজাৰ ইণ্ডিকা প্ৰকৃতৰে যি বহি সেই লেখিছিলে বহি হজি যায় কিন্তু সেই বহি যি লেখা হৈ থাকে পৰে এই পপুলাৰ হৈছিল ঠিক আছে এই দেখা নেক্সট কুৱেশ্যন নম্বৰ কোৱশ্চন এই কুৱেশন গুড়ি আপোনাৰ বাৰম্বাৰ ৰিপিট হৈছি তো ভালকৈ দেখোন ধ্যানপূৰ্ৱক আনচৰ যদি চাহু দেই পাৰিব কাৰণ এইটো আনচৰ দাবাৰা ক'ৰ হ'ব নে আপোনালোকৰ কোচ্চ আনচৰ মনে ৰৈ যাব যদি আপোনাৰ ন জানি থাকিব আপোনাৰ আৰামেৰে জানি যি ঔকে

ওয়েস্টবেঙ্গল যেতে সব ডিস্ট্রিক্ট থাকে সেটা হুগলি গোটে বিকশিত জেলাভাবে পরিগণিত হচ্ছে তবে সেঞ্চুরি দ্বারা না যে মানে আসি সেটেল হয়েছে এবং ট্রেডস মধ্যে করলে সে অকুপাই হইল মানে সে ক্যাপচর করে নাইলে তবে পর্ুগিজ মানে হুগলি পাইরেসি ভাবে মানে যে বেশ ইউজ করলে ওকে এবার নম্বর

ନିମ୍ନଲିଖିତମାନଙ୍କର କେଉଁ ସାମ୍ବିଧାନିକ ଉପଚାରକୁ ପୋଷ୍ଟମର୍ଟମ୍ ରୂପରେ ମଧ୍ୟ ଜଣାଯାଇଥାଏ ଏହି ନାମ ପରିବର୍ତ୍ତେ ପୋଷ୍ଟମର୍ଟମ୍ ବୋଲି ମଧ୍ୟ କୁହାଯାଇଥାଏ ଦେଖନ୍ତୁ ଏଇ କୋଚିନ୍ କରେକ୍ଟ ଆନ୍ସର ହେଉଛି ଆପଣଙ୍କର କ୍ୟୁ ୱାରେଣ୍ଟ ମାନେ ଅପସନ୍ ଏ ହେଉଛି ସଠିକ୍ ଆନ୍ସର ବାର ନମ୍ବର କୋଶ୍ଚିନ୍ର ତେବେ କନଷ୍ଟିଚ୍ୟୁସନାଲ୍ ରିମିଡ଼ିଜ୍ମାନଙ୍କ ମଧ୍ୟରେ ଆପଣଙ୍କର କ୍ୟୁ ୱାରେଣ୍ଟ ଗୋଟେ ଆସିଥାଏ ଯେଉଁଟାକି ଆପଣଙ୍କର ପୋଷ୍ଟମର୍ଟମ୍ ରୂପରେ ମଧ୍ୟ ଜଣାଯାଇଥାଏ ତ ବର୍ଷମାନ କୋଶ୍ଚନଟିକୁ

ନିମ୍ନଲିଖିତମାନଙ୍କ ଧରୁ କେଉଁ ଦେଶ ନିମ୍ନଲିଖିତମାନଙ୍କ କେଉଁ ଦେଶ ଭୌଗୋଳିକ କ୍ଷେତ୍ରର ସନ୍ଦର୍ଭରେ ସୀମାମାନଙ୍କ ବିନା ସବୁଠୁ ବଡ଼ ଦେଶ ଅଟେ ମାନେ ୱିଦାଉଟ୍ ବର୍ଡ଼ର୍ସ ସୀମା ବ୍ୟତୀତ ସବୁଠୁ ବଡ଼ ଦେଶ ଅଟେ ଏଇ ପ୍ରଶ୍ନର ଏଇସବୁ ଦେଶମାନଙ୍କରୁ କମ୍ପେୟାର କରିକି ତ ଏହି ପ୍ରଶ୍ନର ସଠିକ ଉତ୍ତର କ'ଣ ହେବ ଜଲ୍ଦି ଜଲ୍ଦି ରିପ୍ଲାଏ ଦେଇପାରିବେ ଦେଖନ୍ତୁ ଏ କୋଶ୍ଚନର କରେକ୍ଟ ଆନ୍ସର ଅଛି ଆପଣଙ୍କ ଜାପାନ ମାନେ ଅପସନ୍ ଏ ହେଉଛି ସଠିକ ଉତ୍ତର ଚଉଦ ନମ୍ବର କୋଶ୍ଚିନ୍ ର তে আপোনাৰ দেখি পাৰিব যেতিয়া আমি দেশগু কৰি থাকে ডিছকচন কলে জাপানৰ সৰুতো অধিক এৰিয়া ৰচি কওঁ ৱিদাউউট বৰ্ডৰ দেন আপোনাৰ আছিল ফিলিপাইনছ তাৰপিছত বেলেগ আপোনাক আছে নিউজিলেণ্ড দেন তাৰ আছে আপোনালোকৰ কুউবা ঠিক আছে এইবাৰ দেখিবা নেক্সট কোৱশ্চন পোন্ধৰ নম্বৰ কোৱশ্চন ইন হুইচ অৰ্গান অফ হ্যুমান বডি আ লিমফোচাইড ফৰ্ম মনছৰ কেউ অংগৰে লিমফোচাইডছ গঠন হৈ থাকে যিমান আনচৰ জানিপ্লাই দি পাৰিব মানুষের হুম্যান বডি মানে মানুষ শরীর কেউ অঙ্গের লিমফোসাইটস ক্রিয়েসন হয়ে গঠন হয়ে এই প্রশ্নর সঠিক উত্তর হচ্ছে আপনার বোন ম্যারো অস্থি মজার আপনার গঠন হয়ে ওকে এবার দেখা নেক্সট ষোল নম্বর কোশ্চিন নেম দ ইউনিভার্সিটি ফেমস ইন গুপ্ত এরা ওয়াচ পোস্ট গুপ্ত এরা পরে পোস্টগুপ্ত এরা পরে মানে সময়ের কি ফেমস। ୟୁନିଭର୍ସିଟି ଥିଲା ତସିଲା କାଞ୍ଚି ନାଳନ୍ଦା ବଲାଭି ଗୁପ୍ତର କାଳରେ ପ୍ରସିଦ୍ଧ ବିଶ୍ୱବିଦ୍ୟାଳୟର ନାମ କ'ଣ ଥିଲା ବା ପ୍ରସିଦ୍ଧ ବିଶ୍ୱବିଦ୍ୟାଳୟ କିଏ ଥିଲା ଏ ପ୍ରଶ୍ନର ସଠିକ କଥାରେ ହେଉଛି ଆପଣଙ୍କର ନାଳନ୍ଦା ମାନେ ଅପସନ୍ ସି ହେଉଛି କରେକ୍ଟ ଆନ୍ସର ଏବେ ଦେଖିବା ନେକ୍ସଟ କୋଶିନ୍ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଆପଣଙ୍କର ହେଉଛି ହୁ ୱାଜ୍ ଦ ଫାଷ୍ଟ ଜୈନ ତୀର୍ଥଙ୍କର ମାନେ ଜୈନମାନଙ୍କ ଯେଉଁ ତୀର୍ଥଙ୍କର ଥିଲେ ଏମାନଙ୍କର ପ୍ରଥମ ତୀର୍ଥଙ୍କର କିଏ ଥିଲେ ଫାଷ୍ଟ ଜୈନ ତୀର୍ଥଙ୍କର ଏମାନଙ୍କ ଭିତରେ କିଏ ଥିଲେ

तेनाब कैबिनेट मिशन भारत के कैबिनेट मिशन भारत के जो मैंने आंसर जानते रिप्लाई दे पारे फटोपट जो इसर बेस इंपोर्टां क्वेश्चन कैबिनेट मिशन के उत्तर हो मार्च नाइन्न फर्टिक्स मैं अप्सन बी हो सटिक आंसर उन्नीस नंबर क्वेश्चन कैबिनेट मिशन रिज इंडिया अन् मार्च नाइन्न फर्टिक्स तो कैबिनेट मिशन केम टू इंडिया

স্বাধীনতা গ্ৰাণ্ট কৰা যায় পাৰিব সেই উদ্দেশ্যে কাবিনেট মিছন আছিলে মাৰ্চ নাইণ্টিন ফৰ্টি চিক্সৰে অ'কে এই দেখিব নেক্সট কুৱেশ্যন এণ্ড দ ফাইনেল কোৱশ্চন অফ দিছ ক্লাছ জেনেৰেল মানুহ ক্লাছ টু ৰ দ আণ্ডামান ইজ চেপাৰেটেড ফ্ৰম নিকোবৰ বা হুইজ ৱাটৰ বডি তণ্ডামান নিকোবৰ কোনো নিম্নলিখিত মানে কেউ ৱাটৰ বডি অলগা করুছি বা কেউ ওয়াটার বডি অলগা কর দিয়েছি এই প্রশ্নর সঠিক উত্তর কন হব জলদি রিপ্লাই দিয়ে পে চ্যানেল মানে অপশন সি হচ্ছে সঠিক আনসর গোটে নম্বর কোশ্চিনটার টেন চ্যানেল ইজ এ চ্যানেল দ্যাট সেপারেটস নিকোবর ইন বে অফ বেঙ্গল বে অফ চ্যানেল যেটা কি গোটে আপনার বডি সে অলগা করছি ঠিক আছে সো ফ্রেন্ডস ইয়ে থাক আপনার জেনে ক্লাস